যাওঁ বুলিয়ে গুচি গলি ন ককাই, এবাৰো নাভাবিলি তোৰ অবিহনে যে আমি কেনেকৈ থাকিম, তোৰ অবিহনে যে আমি কেনেকৈ বহাগ পাতিম। তই যেন ককাই আমাৰ আৱেগ, অসম আৰু অসমীয়াৰ বাবে তই হৈছ এটা সত্ৰা, এটা কণ্ঠৰ নাম তই জুবিন ককাই। খোজা কৰি নিশা সাৰথি হৈ ৰৈ এটি জীৱন দায়িনী শক্তিৰ নাম তয়ো জুবিন ককাই। সদায় বুকুত ৰাখিম তোক, সিপাৰৰ দেশখনত সদায় ভালে থাকিবিও ককাই, সদায় ভালে থাকিবি। যাওঁ বুলিয়ে গুচি গলি ন ককাই, এবাৰো নাভাবিলি তোৰ অবিহনে যে আমি কেনেকৈ থাকিম, তোৰ অবিহনে যে আমি কেনেকৈ বহাগ পাতিম। তই যেন ককাই আমাৰ আৱেগ, অসম আৰু অসমীয়াৰ বাবে তই হৈছ এটা সত্ৰা, এটা কণ্ঠৰ নাম তই জুবিন ককাই। খোজা কৰি নিশা সাৰথি হৈ ৰৈ এটি জীৱন দায়িনী শক্তিৰ নাম তয়ো জুবিন ককাই। সদায় বুকুত ৰাখিম তোক, সিপাৰৰ দেশখনত সদায় ভালে থাকিবিও ককাই, সদায় ভালে থাকিবি। যাওঁ বুলিয়ে গুচি গলি ন ককাই, এবাৰো নাভাবিলি তোৰ অবিহনে যে আমি কেনেকৈ থাকিম, তোৰ অবিহনে যে আমি কেনেকৈ বহাগ পাতিম। তই যেন ককাই আমাৰ আৱেগ, অসম আৰু অসমীয়াৰ বাবে তই হৈছ এটা সত্ৰা, এটা কণ্ঠৰ নাম তই জুবিন ককাই। খোজা কৰি নিশা সাৰথি হৈ ৰৈ এটি জীৱন দায়িনী শক্তিৰ নাম তয়ো জুবিন ককাই। সদায় বুকুত ৰাখিম তোক, সিপাৰৰ দেশখনত সদায় ভালে থাকিবিও ককাই, সদায় ভালে থাকিবি।